বিষয়ে আপোনালোকক সজাগতাৰ কৃতজ্ঞতা জ্ঞাপন কৰি আৰু এই অনুষ্ঠানটিত আমাৰ মুখ্য অতিথি হিচাপে কিৰণ চন্দ্ৰ কাকতি শিলপাথাৰ দুমনিচকীত সুৰঞ্জনা আশ্ৰম আৰু নৰ্মদা ফাউণ্ডেশ্যনৰ বান সাহায্য প্ৰদান। গুৱাহাটীস্থিত সুৰঞ্জনা আশ্ৰম আৰু নৰ্মদা ফাউণ্ডেশ্যনৰ কৰ্মকৰ্তাৰ এক প্ৰতিনিধি দলে শনিবাৰে শিলপাথাৰৰ ৰাজহ চক্ৰৰ অন্তৰ্গত দুমনিচকী অঞ্চলৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি ৰাইজৰ দুখ দুৰ্গতিৰ বুজ লয়। দুমনিচকী বানাক্ৰান্ত ৰাইজক চাউল, দালি, নিমখ, মিঠাতেল, বিস্কুট, চাবোন আদি বিতৰণ কৰে। আনহাতে কভিডৰ পৰা ৰাইজক সুৰক্ষা হৈ থাকিবলৈ মাস্ক, চেনিটাইজাৰ আদিও বিতৰণ কৰে। দুমনিচকীস্থিত দৰং দুৱাৰ ক্লাবত উপস্থিত হৈ সামগ্ৰীসমূহ বিতৰণ কৰে। বিতৰণ কাৰ্যসূচীত ফাউণ্ডেশ্যনৰ সাধাৰণ সম্পাদক বিশাল দাস, সম্পাদক প্ৰয়োগ অধিকাৰী, সুৰঞ্জনা আশ্ৰমৰ সভানেত্ৰী সুৰদশা দত্ত, সাধাৰণ সম্পাদিকা প্ৰিয়াংশী গগৈৰ লগতে দুমনিচকীয়া সমাজকৰ্মী কিৰণ কাকতি, মমতাজ আলী, কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। প্ৰাক্তন আছু নেতা দায়েদামুল হক চৌধুৰীয়ে আধৰা সাহায্য বিতৰণ কাৰ্যসূচীত শতাধিক বানাক্ৰান্ত ৰাইজক সাহায্য প্ৰদান কৰা হয়। ভৰা শুভেচ্ছা দিছোঁ। তেওঁলোকে এই যিটো পদক্ষেপ লৈছে, বানপীড়িত ৰাইজৰ মাজত আহি যি সাহায্য বিতৰণ কৰিলে তাৰ বাবে মই হিয়া ভৰা শুভেচ্ছা যাচিছোঁ। নৰ্মদাক আৰু সুৰঞ্জনা আশ্ৰমক হিয়া ভৰা শুভেচ্ছা যাচিছোঁ, যাতে ভৱিষ্যতে আৰু এনেকৈ দুমনিচকীলৈ এনেকুৱা তেখেতসকলে সাহায্য লৈ আহে, তাৰ বাবে মোৰ অনুৰোধ থাকিল। ধন্যবাদ। হিচাপে আমি ভাবিবও নোৱাৰোঁ তেওঁলোকে কি পৰিস্থিতিৰে গৈ আছে। তো যিমান পাৰোঁ আমি আমাৰ পিনৰ পৰা তেওঁলোকক যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিছোঁ এইবাৰ, আৰু ইয়াতে বুলি নহয়, যিমান পাৰোঁ আগত যায়ো কৰিম। আৰু নৰ্মদা ফাউণ্ডেশ্যনে ইনিচিয়েট কৰিছে এইটো প্ৰথমতে, তো খুবেই আনন্দিত আৰু ধন্যবাদ দিছোঁ নৰ্মদা ফাউণ্ডেশ্যনক যে আমাক ইয়াতে সামগ্ৰী বিতৰণ কৰিলে। ইয়াতে যিমান লাগতিয়াল বস্তু আছে, মাহেকীয়া দালি, চাউল, চয়াবিন, তাৰপিছত মহিলাৰ কাৰণে আমি চেনিটেৰী নেপকিনছ আনিছোঁ, কাৰণ এই টাইমত তেওঁলোকে সেই মাহেকীয়া যি হয় সেইটো টাইমত তেওঁলোকে ক'ত ফাৰ্মাচীত যাব, এতিয়া নিজৰে সময় নাই, ঘৰৰ অৱস্থা নাই। সেই ভাবি আমি যিমান পাৰোঁ মাহেকীয়া বস্তুখিনি, লগতে চেনিটেৰী নেপকিন আৰু ক'ভিডৰ টাইম চেনিটেৰী যিমান বস্তু আছে, আমাৰ হেণ্ড চেনিটাইজাৰ হওক, মাস্ক হওক, সেইখিনি যাতে পৰিধান কৰিব পাৰক তেওঁলোকে, সেইখিনি আমি দিবলৈ চেষ্টা কৰিছোঁ। এই সুবিধাটো পাই নৰ্মদা ফাউণ্ডেশ্যন সৈতে সুৰঞ্জনা আশ্ৰম মিলি আজি আমি যিহেতু ইমান বেয়া পৰিস্থিতি বানপানীৰ ক্ষেত্ৰত, সেইকাৰণে আজি আমি সহায় কৰিব খুজিছোঁ ইয়াৰ ৰাইজক। যিমান পাৰিছোঁ নিজৰ ফালৰ পৰা আমি চেষ্টা কৰিছোঁ। সেই সহায় বাৰু ইমানখিনি নহয় যিমান তাহাঁতি কষ্ট পাইছে, কিন্তু আমি আজি মিলি সিমান চেষ্টা কৰিছোঁ, আৰু আজি বিচাৰোঁ কি আমি এই চেষ্টাটি আমি আৰু বেলেগ বেলেগ জেগাতো যাতে কৰি থাকোঁ। সেয়ে মোৰ ফালৰ পৰা আছিলে। বাকী আগতে আমি নিজৰ ঘৰতে ইণ্ডিভিজুৱেলি মেইন ইনিচিয়েটিভ হৈছে অনাথ আশ্ৰম কম্বাইন আৰু কম্বাইন হৈছে আপোনাৰ অল্ড এজ হোম। আমাৰ গোটেই জনসাধাৰণে বানপানী ক্ষতিগ্ৰস্ত বাবুল আলী পানী উঠাই নিছে, মতিউৰ ৰহমান, দুল আলী, এইটো আৰু ৰচিম, মতিউৰ ৰহমান, গুনু আলী, ৰেজা কালি
নাই এই নহয় আইনশৃংখলা